দীপর বিলাই পালো আর এতিয়া নমস্কার মই মৃদুয়ে আপোনাক সকলোকে মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছো আৰু আজি ভিডিঅটো মই ড্ৰাইভিং ছিটৰ পৰা ষ্টাৰ্ট কৰিছো আৰু এতিয়া মই কলেজত যাই আছো মানে কালি হঠাৎ ঘৰলৈ আহিলো এবাৰ মানে ঠাণ্ডা যিহেতু পৰিছে মোৰ ঠাণ্ডা কাপোৰ একো নিয়া হোৱা নাছিল সেইকাৰণে আজি ঘৰলৈ আহি আকৌ কাপোৰখিনি লৈ যাম সেইকাৰণে বাছত যিহেতু অসুবিধা হয় সেইকাৰণে আজি কাৰলৈ আহিলোঁ আৰু আজি সেই জাৰ্ণিটো দেখাম ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে ভিডিঅ' চাই থাকিব ডেভেলপ হৈছে আজিকালি ৰাস্তাৰ ক্ষেত্ৰতে হওক মই আপোনালোকক এবাৰ বেক কেমেৰাৰে দেখাই আছোঁ ৰাতিপুৱা ৰঙীয়া টাউনখন এবাৰ দেখাই আছোঁ বেক কেমেৰাৰে আছিল এলুমিনি নাইট তাত বলিউডৰ জনপ্ৰিয় কণ্ঠশিল্পী ৰাঘৱ চৈতন্য আহিছিল তাৰে অনুষ্ঠানৰ কিছুমান ক্লিপ ৰাখিছিলোঁ মই সেইবিলাক কালি ভিডিঅ' কৰা নহ'ল গতিকে কিছুমান ক্লিপ ৰাখিছিলোঁ ক্লিপবিলাক আপোনালোকে চাই লওক এবাৰ আপোনালোকক মানে এই ভিডিঅ'টোৰ জৰিয়তে ক্লিপকেইটা দেখাব বিচাৰিছোঁ আৰু আপোনালোকে এবাৰ চাই লওক ক্লিপকেইটা Thank you.
পুরোনা দলংখন বন্ধ কৰি থৈ দিছে কি কাৰণ বন্ধ কৰিছে তো গম নাপাও হয়তো কিবা মেরামতি কৰি আছে সো নতুন দলংৰে ফার্স্ট টাইম আহিছো আজি মানে আমাৰ গাড়ীখনৰে মানে গুৱাহাটী যাওঁতে ফার্স্ট টাইম আহিছো আজি নতুন দলংখনৰে ইয়া জাস্ট ৰুম আহি পালো মানে ৰুমৰ তলত ৰুহিছো আৰু এবিলাক বস্তু আনিছো বাকি এইখিনি বস্তুখিনি থৈ থৈ ডাইৰেক্ট কলেজত যাম কলেজৰ পৰা আহি আপোনালোকক আকৌ লগ পাই আছো 2000 years later এতিয়া আমি কলেজৰ পৰা আহিলো কলেজৰ পৰা আহিতে ঘৰত যাই আছো যে ঘৰত যাওঁতে এটা নতুন ৰাস্তাৰে যাই আছো মানে আপোনাৰ আমাৰ মানে পিজিৰ পৰা ওচৰতে এটা পিকনিক প্লেছ আছে ডিপৰ বিল বেছি দূৰ নহয় এটো যাইও পোৱা নাই মানে এনে যাওঁতে এবাৰ চাই যাম বুলি ভাবিছো সেই কাৰণে এফালে সোমাই এনেকৈ ডাইৰেক্ট গুচি যাম বেলেগ এটা ৰাস্তাৰে আজি মোৰ লগৰ আছে কুলদীপ আমাৰ ঘৰত যাব আমি ৰাস চাব এবাৰ আমাৰ ঘৰত যাব ৰাস চাব ৰাস চাম আমি কালি আমি দীপৰ বিল আহি পালোঁ আৰু এতিয়া দীপৰ বিলৰ তলৰ ফালে যাই আছোঁ আপোনালোকে চাই থাকিব বেক কেমেৰাৰে দেখাই আছোঁ আপোনালোকক আপোনালোকক এতিয়া দীপৰ বিলৰ পৰিৱেশটো দেখাই আছোঁ এইফালে চাওক গোটেই পানী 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 চাৰিওফালে পানী আছে এইফালে নাও চলি আছে আৰু ইয়াত মাছ মাৰি আছে নাৱৰীয়া কেইজন মানে পৰিৱেশটো সঁচাই ভাল লাগে আমাৰ ৰুমৰ পৰা বেছি দূৰ নহয় 6 কিলোমিটাৰ হয় কিন্তু আমি এদিনো মানে এইফালে অহাই নাছিলোঁ চবেই কৈ থাকে ৰাস্তাটোৰে চিনি ইমান হেৰি চিনি পোৱা নাছিলোঁ ৰাস্তা কিন্তু আজি আহিলোঁ আৰু আপোনালোকে বেক কেমেৰাৰে মই মজাকৈ দেখাই আছোঁ ইয়াত অলপ সূৰ্যৰ পোহৰ আহি আছে চ' চকু মিলিব কাৰণে ভালকৈ বেক কেমেৰাৰে আপোনালোকক দেখাই আছোঁ এইটো চাইডেৰে ৰাস্তাটো গৈছে আৰু এইখনেই দীপৰ বিল পিকনিকৰ টাইমত বহুত মানুহ হয় এতিয়া অফ চিজন কাৰণে এতিয়া বেছি মানুহ নাই বাকী এইফালে এইখন এইখন ৰেল দলং এইখন এইফালে ৰেল গৈছে বাকী ইয়াত নাও আছে কিন্তু নাৱৰ ড্ৰাইভাৰে নাই নাৱৰীয়াই নাই নাৱত থাকিলে উঠিব পাৰিলোঁ হয় কি এবাৰ ইয়াত সুধি চাওঁ এবাৰ সুধি আপোনালোকক জনাই আছোঁ ইয়াৰ য'ত ইয়াৰ দীপৰ বিলৰ যোনটো এটা কাৰ্যালয় এটা আছে তাত এবাৰ সুধি চাওঁ কিবা ইয়াতে উঠিব পাৰিনে যদি পাৰ্মিশ্যন পালোঁ উঠি দিলোঁ নহ'লে আৰু ঘৰলৈ যাওঁ আৰু পৰিৱেশটো ভাল লাগে এইটোত এবাৰ উঠি উঠোঁ নেকি এইটোত এবাৰ উঠি চাম যদি পাৰোঁ বাকী এইটো কাৰ্যালয় এইটোৰে ওপৰত উঠি আছোঁ ওপৰত উঠি আপোনালোকক এবাৰ দেখাম চাওঁ পূৰা একদম ওপৰলৈ উঠিম গোটেই দেখাই আছোঁ একদম ধুনীয়া লাগিছে গোটেই চিনাৰীটো আপোনালোকে চাওক ড্ৰোনছত ড্ৰোনছত যেন লাগিছে একদম গোটেই চিনাৰীটো দীপৰ বিলৰ বাকী নাই ইয়াত
ভিডিওটো এইখিনি আছিল আপোনালোকে কেনেকুৱা পালে কমেন্ট যোগে জনাব আৰু প্ৰথমবাৰৰ বাবে যদি মোৰ চেনেলটো চাই আছে তেন্তে লাইক কমেন্ট শ্বেয়াৰ কৰাৰ লগতে ছাবস্ক্ৰাইব বাটনটো বজাই দিবলৈ নাপাহৰিব যাতে আপোনালোকে মোৰ আৰু নতুন আহিব লগা ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যনবিলাক পাই থাকে। পুনৰ এটি নতুন ভিডিঅ'ৰ মাজেৰে আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই।